সিহতে দুয়েপাহ পলুৱাই গাখীৰ গুড় কল কুঁহিয়াৰ ভাৰা বান্ধি লৈ যোৱা দেখিলে তাকে দেখি শিয়ালে বান্দৰক কলে সখী সেই মানুহ কেইটাই লৈ যোৱা বস্তুবোৰ খাবলৈ দিব এতিয়া এটা বুদ্ধি উলিওৱা যাওক অলপ দূৰৰ বাটৰ কাষৰ জোপা এটাৰ ভিতৰত লুকাই থকা মই সেইখিনিৰ জোপাটোতে লুকাই থাকো সিহতে যেতিয়া আমাৰ ওচৰ পাবহি মই মাতিম হোৱা আৰু তুমি মাতিবা খোৱা দেখিবা সিহঁতে হঠাৎ আমাৰ হোৱা খোৱা শুনিলে ভয় খাই বস্তুবোৰ তাতে পেলাই লৰ মাৰিব খোৱা খোৱা ঐ শুনিছনে কিহবাৰ মাতিছে শুনিছনে অ শুনিছো শুনিছো বাহ নেকি পলাও পলাও পলা তলা পলা দেও দুপাল পাৰি ভাৰিত সুমোৱালে সুখী আমি বস্তুবোৰ ইয়াতে খাবলৈ বহিলে যদি সেই মানুহ কেইটাই সিহঁতৰ বস্তু বিচাৰি উভতি আহে তেন্তে আমাক ইয়াতে পালি মাৰি আধ্যা কৰি বস্তুবোৰ কাঢ়ি লৈ গুচি যাব এতেকে এটা কাম কৰা যাওক মই বস্তুবোৰ লৈ ওখ গছজোপাত উঠো আৰু তুমি তলত থাকা তুমিতো আৰু গছত উঠিব নাজানা ওপৰত মোৰ ভাগৰ বস্তুবোৰ মই খাম আৰু তোমাৰ ভাগৰ বস্তুবোৰ মই এটা এটাকৈ তললৈ পেলাই দি থাকিম এতেকে তুমি মোক বস্তুবোৰ দাঙি দিয়া মই ওপৰলৈ তুলি নিওঁ এই কথাত শিয়াল মান্তি হৈ বস্তুবোৰ দাঙি বান্দৰক দিবলৈ ধৰিলে আৰু বান্দৰে তুলি নি গছৰ ফেৰেঙনিত থবলৈ ধৰিলে সকলোখিনি বস্তু ঠান ঠিত লগাই বান্দৰে গছৰ ডালত বহি মহাসুখে নিশ্চিন্ত মনেৰে হেঁপাহ পলুৱাই খাবলৈ লাগিল শিয়ালে গছৰ তলৰ পৰা মাত লগালে সখী মোৰ ভাগ কত সখী চাবা চাবা সেইটো কল গৈছে ধৰিবা সেইদৰে গাখীৰ খাই চুঙা আৰু টেকেলি তললৈ পেলাই দি কলে সখী তোমাৰ ভাগৰ গাখীৰ গৈছে ধৰিবা কুঁহিয়াৰ খোৱা চুবা তললৈ পেলাই দি কলে সখী চাবা চাবা কুঁহিয়াৰ গৈছে ধৰিবা এইদৰে বান্দৰে শিয়ালক ফাঁকি দি সকলোবোৰ বস্তু খোৱা দেখি শিয়ালে খঙত গছৰ গুৰিকে কামুৰি মাতি আঁচুৰি পিছৰি মনৰ দুখ মনতে লৈ তাৰ পৰা গুচি গল সখী কি কৰিছা হে এ সখী কিনো কম আৰু ৰজাই মোক দবা ৰখীয়া পাতিছে সেই দেখি ৰজাৰে দবাটোৰখি বহি আছো এ সখী এচাপৰ বাওঁ দিয়া হে নোৱাৰো দিব সখী ৰজাই শুনিলে মোক কাটি দুচোৱা কৰিব তুমি শুনা নাই নে নবজাওঁতে গু গোৱাই আছা নহয় সখী লাহেকৈ এচাপৰ বাওঁ দিয়া ৰজাই নুশুনে মোৰ বৰ মন গৈছে বাৰু সখী তোমাৰ কথানো কেনেকৈ পেলাওঁ লাহে লাহেকৈ চাপৰি দিয়ে বোৱা এই বুলি বান্দৰক কৈ শিয়াল সাউত কৰে আঁতৰ হল বান্দৰে কদুৰ বাহত চাপৰ মাৰিলত গোটেইবোৰ টেকেলীয়া কদুৱে তাৰ হাতে ভৰি কামুৰিবলৈ ধৰিলে আৰু বান্দৰৰ মুখি দোন যেন দেখা হল বান্দৰে বাগৰি চিঞৰ বাখৰ কৰি শিয়াল সখীয়েকক মাতিলে সখী সখী আহা মই মৰিলো কলটো খাই যে মোলৈ বাকলিটো পেলাই দিছিলা তাৰ উপকাৰ কৰিলো মুখ ৰাখা মই মৰিলো গাখীৰ খাই যে খুদা টেকেলিটো পেলাই দিছিলা তাৰ সুৰ তুলিলো সখী আহ মই মৰিলো কুঁহিয়াৰ খাই যে মোলৈ দিছিলা তাৰ পুতক তুলিলো দিনৰ পিছত বান্দৰে শিয়ালে ৰখি আছে বান্দৰে সি ওচৰ চাপি আহি শিয়ালক সুধিলে সখী কি কৰিছা এইডৰা কিহে এইডৰা ৰজাৰ পুৰা কুঁহিয়াৰ মোক ৰজা ঘৰৰ পৰা ৰখীয়া পাতিছে সেয়ে ৰখি আছো কিনো কৰিম দেউ ৰজাৰ হুকুম মোক সৰু চাহ এডাল খাবলৈ দিবানে আও তুমি কি কোৱা হে ৰজাৰ কুঁহিয়াৰ মই তোমাক কেনেকৈ খাবলৈ দিওঁ ৰজাই শুনিলে মোকটো মাৰিবই পেটৰ পোৱালিকো চিৰি মাৰিব নহয় সখী মোৰ বৰ মন গৈছে এডালী মনে মনে খাবলৈ দিয়া ৰজাই গম নাপায় খাব খুজিছা খোৱা মোৰ যি হয় হব কিন্তু এডালতকৈ বেছি নহয় শিয়ালৰ অনুমতি পোৱাৰ পাছতে খকুৱা বান্দৰে ডাঙৰ কচু এডাল আনি লৰালৰিকৈ চুবাবলৈ ধৰিলে তৎক্ষণাত বেজ কচু এটাৰ মুখ খজুৱাই তৎ হেৰুৱাই দিলে আৰু সিচিঅৰি গছৰ পাত সলাই শিয়ালত মাতিবলৈ ধৰিলে সখী মোক ৰাখা কল খাই যে বাকলিটো মোলৈ পেলাই দিছিলা তাৰ উপকাৰ কৰিলো সখী মই মৰিলো কুঁহিয়াৰ খাই মোলৈ চুবা পেলাই দিয়াৰ গুৰ তুলিলো সখী মোক ৰক্ষা কৰা মই মৰিলো গুৰ খাই টেকেলিটো মোলৈ পেলাই দিয়াৰ পুতক তুলিলো এই ঘটনাৰ বহুদিনৰ পিছত বান্দৰে ফুৰি চাকি ফুৰোতে দেখিলে যে শিয়ালটো এটা পুৰণি পাটনাদৰ ওচৰত পাটনাদৰ মুখখন মকৰা জালেৰে ঢাকি থৈছিল বান্দৰে আগৰ দুবাৰৰ কথা একেবাৰে আৰু তেতিয়া শিয়ালক সুধিলে সখী কি কৰিছা এ সখী কিনো কবা ৰজা ঘৰৰ এটা বিষয় মুৰ্গাত সদায় লাগিয়েই আছে নহয় ছাৰ এইখন কৌৰীৰ যৌতুকত পোৱা দোলাৰ মোক ৰখীয়া পাতিছে ৰখি আছো সেইকাৰণে ৰজাৰ দোলাত উঠিবলৈ বৰ সুখ নহয়নে সখী কেনেকুৱা এবাৰো দিব দেউহে সখী ৰজাই দোলাত কোনোবা উঠাৰ চিন পালে মোক আজৰি কৰিব কি চিন পাবহে লাহেকৈ উঠি যাম দিয়া মোৰ সখী এবাৰ উঠি চাবলৈ দিয়া উম যদি উঠিব খুজিছা উঠা কোনেও নেদেখোতে বেগতে উঠা বান্দৰে ৰজাঘৰীয়া দোলাত গা পেলাই উখ পাবলৈ তৎক্ষণাত টুৱাই ভিৰাই জাপ মাৰি তাত পৰিলত মকৰাৰ জাল বিদাৰি গৈ বান্দৰ নাটত পৰি মৰিল